মোরে কথা যদি হুর হয়, মোরে হুর যদি জুন হয়, হে জুনে শুনা জোনালী মায়ারে সরু সুরুঙারে, হে জুনে শুনা জোনালী মায়ারে সরু সুরুঙারে, মনে মনে গৈ তোমার মুখতে রব, মই না থাকিলেও সাজর তরাই মোরে কথাকে কব, মই না থাকিলেও সাজর তরাই মোরে কথাকে কব, মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ। মোরে 15 আগষ্টৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা, মই আৰম্ভ কৰিম এটা অল আসাম ৰাইড ট্ৰিপ। অল আসাম বুলি নহয়, মই নৰ্থ ইষ্টৰ কেইবাখনো জেগালৈ যাবলৈ চেষ্টা কৰিম। এক্সপ্ল'ৰ নৰ্থ ইষ্ট, এক্সপ্ল'ৰ অসম চেষ্টা কৰিছোঁ। অকলেই যাম, অকলেই বাইক লৈ ওলাম আৰু বিভিন্নজনৰ সহায় সহযোগিতা হয়তো গোটেই ৰাস্তাত লাগিব। গতিকে ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম লিংক বা ফেচবুক লিংক দিয়া আছে, আপোনালোকে কাইণ্ডলি মেছেজ কৰিব। তাত এবাৰ হয়তো অন দা ৱে লগ পাই যাব, ভাল লাগে। কাৰণ কিয়, আমি গম নাপাওঁ অডিয়েঞ্চ আমাৰ ক'ত ক'ত আছে, কিন্তু এনেকৈ যেতিয়া ওলাই যোৱা যায় বিভিন্ন ঠাইত বিভিন্ন অডিয়েঞ্চ লগ পাওঁ, বিৰাট ভাল লাগে। দৰ্শকসকলক লগ পাই সকলোৱে কয় বিৰাট ভাল লাগে। গতিকে মই ভাবিছোঁ যে ইমান দীঘলীয়া এটা যাত্ৰাত যাম যিহেতু, প্ৰায় 20 দিনমানৰ যাত্ৰা হ'ব, ইমান দীঘলীয়া এটা যাত্ৰাত যাম যিহেতু সকলোকে লগ পাম বুলি আশা কৰিছোঁ। যিসকল চিনাকি আছে মোৰ, তেওঁলোকে যাতে প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে গোটেইকেইখন ডিষ্ট্ৰিক্ট পাৰ হৈ যাব যিহেতু, তো সকলোৱে নীলপলক সহায় কৰিব বুলি, একদম নিজৰ ভাই ককাইৰ দৰে সহায় কৰিব বুলি মোৰ ফালৰ পৰা অনুৰোধ থাকিল, আৰু আগতীয়াকৈ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল তোমাক। নিশ্চয়, আৰু চেষ্টা কৰিছোঁ মই হিন্দীত ব্লগকেইটা বনাবলৈ, কাৰণ অসম বা নৰ্থ ইষ্টৰ বিষয়ে জানিবলৈ হ'লে মোৰ হিন্দীটো খুবেই বেয়া। মই কওঁ যে হিন্দীটো মোৰ খুবেই বেয়া, তথাপি মই চেষ্টা কৰিছোঁ ভাঙা ভাঙা অসমীয়া, ভাঙা ভাঙা হিন্দীৰে বনাবলৈ। মই এই নীলোৎপল চলিহা ইউটিউব চেনেলটোত আপোনালোকে নাপায়, ট্ৰেভেল জিন্দগী বুলি মোৰ যিটো নতুন চেনেল আছে, ব্লগিং চেনেল, সেইটোত পাব। সেইটো ডেছক্ৰিপশ্যনত লিংক দিছোঁ, কাইলৈৰ পৰা আপোনালোকে চাবলৈ আৰম্ভ কৰক। নতুন নতুন ব্লগ পাব, নতুন নতুন ঠাই দেখুৱাবলৈ চেষ্টা কৰিম। নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আপোনালোকে ভাবিছে হয়তো আজি অভিনেতাজনক কিয় মানে গান গাবলৈ দিলোঁ। প্ৰথম কথা, নয়নৰ লগত যেতিয়া প্ৰথম চিনাকি হৈছিলোঁ, মই কণ্ঠশিল্পী হিচাপেই চিনাকি হৈছিলোঁ, সেয়া 2010ৰ কথা। আৰু মোৰ লগত আজি অতিথি হিচাপে আছে নয়ন জ্যোতি, অৰ্থাৎ আপোনালোকে চাই আছে নেদেখা ফাগুনৰ বিক্ৰমক। নমস্কাৰ, স্বাগতম জনাইছোঁ। ধন্যবাদ। আৰু খুব সুন্দৰ এটা আৰম্ভণি, মানে গান এটাৰে, খুব ধুনীয়া গীত এটাৰে আমি আৰম্ভ কৰিছোঁ আজি সাক্ষাৎকাৰটো। নয়নৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথম কথা, নেদেখা ফাগুনৰ যিটো বিক্ৰম চৰিত্ৰ কৰি আছা, কেনেকুৱা এক্সপিৰিয়েঞ্চ? কেনেকুৱা? ভাল এক্সপিৰিয়েঞ্চ, খুব ভাল। দুটামান কথা ক'লোঁ। ইয়াৰ আগতে মই আচলতে নেগেটিভ খুব বেছি কৰা নাছিলোঁ। মই 2010ৰ পৰা আৰম্ভ কৰিছোঁ কেমেৰাৰ আগত আহিবলৈ, তেতিয়াৰ পৰা প্ৰায় অৰ্ধাংগিনী কৰিছোঁ বৈদেহী। খুব বেছি পজিটিভ কেৰেক্টাৰ আছিলে মনৰ নিজানত জোনাক, ধুতি মনৰ জোনাক, গোটেইখিনিতে মোৰ খুব এটা পজিটিভ, তো পজিটিভ এটা ইমেজো আছিলে অডিয়েঞ্চৰ মাজত। তো প্ৰথমবাৰ নিয়ৰৰ ফুল ধাৰাবাহিকখন আপোনালোকে চাইছিলে, খুব সুন্দৰ ধাৰাবাহিক এখন আছিলে। সেইখনত প্ৰথমবাৰৰ কাৰণে পংকজ গগৈ আমাৰ ডিৰেক্টৰ আৰু চিৰন্তন মহন্ত স্ক্ৰিপ্ট ৰাইটাৰ, তেওঁলোকে প্ৰথমবাৰ এপ্ৰ'চ কৰিলে, কৈছে তোক চবে এটা ভাল হেৰি লৈ চাই আছে, এইবাৰ এটা বেলেগকৈ কৰাইছে আৰু নেগেটিভ। আৰু নেগেটিভ পাৰিম নে নোৱাৰিম তেতিয়ালৈকে মোৰ কনফিডেঞ্চটো খুব কম আছিলে। তো তেওঁলোকে খুব বুজাই মেলি মোক কৰালে আৰু অডিয়েঞ্চ ছাপোৰ্ট পালোঁ, ভাল লাগিলে, বহুতে এপ্ৰিচিয়েট কৰিলে। তো তেতিয়াৰ পৰা অকণমান সাহসটো বাঢ়িলে। তাৰপিছত এই কেৰেক্টাৰটো তেওঁলোকে দিছে আৰু সেইকাৰণে অকণমান বেলেগকৈ কৰিবলৈ চেষ্টা কৰিছোঁ এইটো যিমানখিনি পাৰোঁ, আৰু চাই থাকিব আপোনালোকে এনেকৈ মৰম দি থাকিব। নিশ্চয়, মই প্ৰথমতে যেতিয়া আমাৰ চিনাকি হৈছিলোঁ, কিন্তু মই কণ্ঠশিল্পী হিচাপে চিনি তেতিয়া আমি হঠাৎ কণ্ঠশিল্পীৰ পৰা অভিনয়লৈ কিহৰ কাৰণে? প্ৰথমতে আচলতে সৰুৰ পৰা মই ঘৰত এটা গানৰে পৰিৱেশ পাইছিলোঁ। মোৰ মায়ে নিজে কণ্ঠশিল্পী হয় নেকি, আৰু তেওঁ গান শিকায়, গান গায়, বৰগীত লোকগীতৰ পৰা আৰম্ভ কৰি, মই প্ৰথম বৰগীতৰ পৰা আৰম্ভ কৰিছিলোঁ আচলতে। তেতিয়াৰ পৰাই গানৰ প্ৰতি খুব এটা হেঁপাহ আছিল আৰু সৰুৰ পৰা মনত কোনোবাখিনিত মোৰ আছিল এজ এ মিউজিক ডিৰেক্টৰ এষ্টাব্লিছ হ'বলৈ কাৰণে খুব ইচ্ছা আছিল। আৰু এটা সময়ত মই হাই ছেকেণ্ডেৰী পাছ কৰাৰ পাছত বেংগালোৰ পঠিওৱাৰ কথাও চলিছিলে মোৰ ঘৰত ছাউণ্ড ইঞ্জিনিয়াৰিঙৰ কাৰণে, কিন্তু অসম এৰি বাহিৰত থকাটো মোৰ কাৰণে তেতিয়া পচিবল নাছিলে। চাগে এতিয়াও অকণমান মোৰ কাৰণে দিগদাৰ হ'ব, গতিকে মই ডিচাইড কৰিলোঁ যে মই গুৱাহাটী আহিম। আৰু মডেলিঙৰ এটা হেঁপাহ আছিল সৰুৰ পৰা, মডেলিঙত আহিলোঁ,
কিন্তু বেসিক্যালি মই গুৱাহাটী যদি আহিছিলো একচুৱেলি মই মিউজিকৰ কাৰণে আহিছিলো আচ্ছা তাৰ আগতে মই কিবৰ্ড বজাইছিলো ব্লেক সিংগাৰ লগত আৰু লেডাৰ ইনষ্ট্ৰুমেণ্টখিনি বজাইছিলো তো তেনেকৈ কেতিয়া মানে কেতিয়া সলনি হৈ গ'ল নিজে নিজে গম পালো নিশ্চয় খুব সুন্দৰ এতিয়া বায়'গ্ৰাফিৰ পৰা আৰম্ভ কৰোঁ নয়নৰ জন্ম ক'ত কেতিয়া জন্ম মোৰ বোকাজান কাৰ্বি আংলং স্কুলিং মোৰ তাতে হৈছে তাতে স্কুল মানে শিক্ষা ক'ৰ পৰা কৰে গোটেই স্কুলকেইখনৰ নামটো কৈ দিলে ভাল লাগিব মই প্ৰথম মই কৰিলোঁ আমাৰ চি চি আই এল পি স্কুল এম ই স্কুল আমাৰ চি চি আই চিমেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেড বোকাজানত আছে চিমেণ্ট ফেক্টৰী সকলোৱে জানে তাৰ স্কুলত মই পঢ়িছিলোঁ আমাৰ কলনীৰ ভিতৰতে আছিলে তেতিয়ালৈকে লাইফটো কলনীৰ ভিতৰতে মোৰ সীমাবদ্ধ আছিলে তাৰপাছত হাই স্কুল পঢ়িলোঁ মই বোকাজান হায়াৰ ছেকেণ্ডেৰী কাৰ্বি আংলঙতে বোকাজান তাত মই মেট্ৰিক দিলোঁ মেট্ৰিকৰ পাছত মই আহিলোঁ গোলাঘাট ডি আৰ কলেজ তাৰপৰা এইচ এছ কৰিলোঁ তাৰপিছতে মই আহিলোঁ গুৱাহাটী গুৱাহাটীত আহি মই ফেশ্বন টেকন'লজি কৰিলোঁ তাৰপিছৰ পৰাই আৰু এইটো লাইন হৈছে খুব ধুনীয়া ঘৰত কোন কোন আছে সকলোৰে নামকেইটা কৈ দিলে ভাল হয় নিশ্চয় এতিয়া ঘৰত মোৰ মা আছে সোণমাই গগৈ ঘৰত বৰ্তমান তেওঁ অকলে থাকে আৰু চাকৰি সূত্ৰে দাদা বাহিৰত থাকে দাদাৰ নাম যোগেন গগৈ দুগৰাকী বা আছিল বা দুগৰাকী বিয়া দিছে গোলাঘাটলৈকে ডাঙৰগৰাকী ৰশ্মিৰেখা গগৈ আৰু সৰুগৰাকী পাৰিজাত গগৈ দত্ত নিশ্চয় প্ৰিয় খাদ্য কি প্ৰিয় খাদ্য মোৰ মায়ে বনোৱা খীৰ পাই খাই বিৰাট ভাল পাওঁ বহুত ভাল আৰু ভাল অভ্যাস মা দেউতাৰ দৃষ্টিত ভাল বা বন্ধু বান্ধৱীৰ দৃষ্টিত সকলোৱে কয় বা নিজেও বিলিভ কৰোঁ মই মিছা কথা নকওঁ মিছা কথা ক'বলৈ সৰুৰ পৰা সেই অভ্যাসটো নাই মোৰ বা কিবা খুব বেয়া কথা হ'লেও কেতিয়াবা কৈ দিয়া যায় সঁচা কথাটো নিশ্চয় বৰ্তমান ব্যস্ততা সকলোৱে গমে পাইছে নেদেখা ফাগুন তাৰ লগতে আৰু নতুন ধাৰাবাহিক এখন আহি আছে নহয় হয় আহি আছে ৰঙত আহিব অস্তিত্ব 13 ছেপ্টেম্বৰৰ পৰা আৰু নীলোৎপল চলিহাৰ যিসকল ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকক অনুৰোধ কৰিছোঁ চাব আপোনালোকে খুব সুন্দৰ এখন ধাৰাবাহিক আহি আছে অভিনয়ৰ লগত বৰ্তমানটো অভিনয়ৰ লগতে জড়িত আছে অভিনয়ৰ বাহিৰে আৰু কি কৰি ভাল লাগে হবিজ মোৰ পঢ়ি ভাল পাওঁ মোৰ অলপ কছমলজিৰ ওপৰত ইণ্টাৰেষ্ট আছে সেইবোৰ পঢ়োঁ আৰু তাৰোপৰি আজৰি সময়ত মোৰ মই কৈছিলোঁ কীবোৰ্ডিষ্ট আছিল ৰুমতে কীবোৰ্ড বজাই গান চান গাওঁ কেতিয়াবা আৰু নহ'লে ৱেব ছিৰিজ অ'কে গ্ৰন্থ পঢ়া হয় আজৰি সময়ত গ্ৰন্থ মানে মই একচুৱেলি মোৰ টপিকবিলাক পঢ়োঁ উইকিপিডিয়াত বেচিকেলি ৰিলেটেড টু কছমলজি এষ্ট্ৰনমি সেইখিনিৰ ওপৰত মই অলপ পঢ়ি ভাল পাওঁ সেইবিলাক টপিক মোক চাওঁ মানে বিৰাট চাওঁ মই অসমৰ প্ৰিয় সাহিত্যিক কোন অনুৰাধা শৰ্মা পূজাৰী ভাল লাগে ভাল লাগে খুব সুন্দৰ ভৱিষ্যত পৰিকল্পনা কেনেকুৱা কি আছে সেইটো বৰ গধুৰ প্ৰশ্ন আচলতে ভৱিষ্যত পৰিকল্পনা কৰি থকা হৈছে নতুনকৈ কিবা এটা মই আচলতে অফ কেমেৰাত অকণমান কৈছিলোঁ বাৰু ইয়াত কিন্তু হ'লেও আহক দিনবোৰ যদি সেনেকুৱা ভাল দিন আহে মই নিশ্চয় নিউজপলৰ যোগেদি মই আপোনালোকক সকলোকে জানিবলৈ দিম আপোনালোকে খালি প্ৰে কৰিব এইখিনিকে কৈ এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ